যিহেতু এতিয়া এই গোচৰটোৰ ক্ষেত্ৰত গুৰুত্ব দিছে, আমি আশা কৰোঁ যে গণতান্ত্ৰিক পৰম্পৰা ৰক্ষা কৰি, যিহেতু পূৰ্বতে বখৰ্চৰ সময়ত বিৰোধীয়ে কোৱাৰ বাবেই কংগ্ৰেছে সেই সময়ত শাসনাধিষ্ঠ কংগ্ৰেছে জইণ্ট পাৰ্লিয়ামেণ্টেৰী কমিটি ঘোষণা কৰিছিল, এতিয়াও সেই গণতান্ত্ৰিক পৰম্পৰা সুস্থভাৱে ৰক্ষা কৰিবলৈ বিজেপি দলে জইণ্ট পাৰ্লিয়ামেণ্টেৰী কমিটিৰ ব্যৱস্থা কৰিব। ইয়াৰ উপৰিও মই আমাৰ অসমৰ ক্ষেত্ৰত আৰু কেইটামান কথা মই ক'ব বিচাৰোঁ। এটা হ'ল যে আমাৰ বিভিন্ন স্বায়ত্তশাসনকাৰী বা যৌন মানে কেলেংকাৰীৰ অভিযোগ কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁইৰ বিৰুদ্ধে উত্থাপিত হৈ আছে। তেখেতে ডিনাই কৰিছে কেতিয়াবা, কিন্তু টেলিফোনত তেখেতৰ অডিঅ' ৰেকৰ্ডিং পোৱা গৈছে। আমাৰ ৰাজ্যত কেন্দ্ৰৰ নিৰ্দেশ অনুসৰি ৰাজ্যিক মহিলা আয়োগ আছে, মহিলা আয়োগে এই ক্ষেত্ৰত কোনো মন্তব্য আগবঢ়োৱা নাই, বিজেপি দলৰ ফালৰ পৰা কোনো মন্তব্য আগবঢ়োৱা নাই, আৰু ইতিমধ্যে বিভিন্নজনে বোকা ছটিওৱা ৰাজনীতিও কৰিছে, কিন্তু এনেকুৱা কৰিলে মানে যিটো প্ৰকৃত সত্য সেই সত্য আৱিষ্কাৰ নহ'ব পাৰে, প্ৰকৃত সত্য উদ্ধাৰ নহ'ব পাৰে। সেই গতিকে ৰাজ্যিক মহিলা আয়োগে চৰকাৰলৈ পৰামৰ্শ আগবঢ়াব লাগে যাতে গোটেই ঘটনাখিনি কি হৈছে সেইখিনি জানিবৰ বাবে এটা তদন্ত আয়োগ গঠন কৰাৰ ব্যৱস্থা হয়, যাতে গোটেই যিটো অশুভ পৰিস্থিতি এটা হৈছে যে ৰাজনীতিৰ কাৰণে এনেকুৱা হৈছে নে প্ৰকৃততেই তেখেতে সেই মহিলাগৰাকীয়ে কোৱাৰ নিচিনাকৈ কোনো ব্যভিচাৰত লিপ্ত হৈছিল, এই গোটেই কথাখিনি আমাৰ ৰাইজে জনা দৰকাৰ। কাৰণ পুলিচ বিভাগৰ ওপৰতো হেঁচা দিয়া হৈছিল। অসম গণ পৰিষদ দলে বাৰম্বাৰ কৈ আহিছে যে আমি এই নাগৰিকত্ব সংশোধনী আইন গৃহীত হ'বলৈ নিদিওঁ। এতিয়া চৰকাৰী পক্ষৰ যেতিয়া মুখপাত্ৰ আৰু মন্ত্ৰী বিধায়কসকলে স্পষ্টভাৱে কৈ আছে যে এইখন আনিলেহে অসমবাসী সুৰক্ষিত হ'ব, তেনে সময়ত অসমৰ গণ পৰিষদ দলৰ যিটো স্থিতি, এই স্থিতি অস্পষ্ট হৈ আছে। আজি অসমবাসী ৰাইজে তেখেতসকলৰ যে প্ৰকৃততে তেখেতসকলে ক্ষমতাৰ বাবে এনেধৰণে দুমুখীয়া স্থিতি লৈ আছে নে তেখেতসকলে অসমবাসীক প্ৰকৃততে ভাল পায় আৰু সেইবাবে তেখেতসকলে তেখেতলোকে দাবী কৰাৰ নিচিনাকৈ চৰকাৰৰ ভিতৰত থাকি ইয়াৰ বিৰুদ্ধে যুঁজ দিব, এই কথাটো তেখেতসকলে স্পষ্ট কৰিব পৰা নাই। দলৰ মাজত দল মই নিশ্চয় কৰিম। আমাৰ দল হাইকমাণ্ড বেছ দল, হাইকমাণ্ডত CWC-ত ইতিমধ্যে অসম চুক্তি আৰু চিটিজেনশ্বিপ নাগৰিকত্ব আইনক বিৰোধিতা কৰিবলৈ স্থিতি লোৱা হৈছে। তেখেতে তেখেতৰ ব্যক্তিগত মন্তব্য, তেখেতৰ অসন্তুষ্টি ব্যক্ত কৰিব পাৰে, কিন্তু সি আমাৰ দলৰ যি ষ্টেণ্ড, সেই ষ্টেণ্ডটো সলনি নকৰে। এই কথা মই দৃঢ়ভাৱে আপোনালোকক জনাব বিচাৰিছোঁ।